ড্ৰাগছৰ বিৰুদ্ধে পুনৰ নগাঁও আৰক্ষীৰ অভিযান। হয়বৰগাঁও আৰক্ষী চকীৰ অন্তৰ্গত আমতলাত চলিছিল এই অভিযান। পলাবলৈ চেষ্টা কৰা ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে গুলীচালনা আৰক্ষীৰ। বুজন পৰিমাণৰ ড্ৰাগছসহ দুই ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত ড্ৰাগছ সৰবৰাহকাৰী দুটা হ'ল আব্দুল আদুদ আৰু মফাজুল হক বুলি জানিব পৰা গৈছে। আমতলাত আমি এটা ষ্ট্ৰাইক কৰিছিলোঁ। হয়বৰগাঁও আউটপোষ্টৰ আণ্ডাৰত আমতলা বুলি এটা জেগা আছে, আপুনি জানে। তাতে আমি এটা ইনফৰ্মেশ্যন আছিলে, তাত আমি ষ্ট্ৰাইক কৰিছিলোঁ। ষ্ট্ৰাইক কৰি পেলাই আমি তাতে দুটা বক্সত আমি হেৰইন পাইছোঁ। আটক হৈছে দুজন মানুহ, আটক কৰিছোঁ আমি। মানুহ দুজনৰ নাম আব্দুল আৰু এজনৰ নাম মুফাজিল হক। দুজন মানুহ আটক কৰিছোঁ, ওজন কৰা হৈছে প্ৰায় 30 গ্ৰাম। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট।